সমগ্র রাজ্যৰ লগতে জৰিয়া নাগৰিকত্ব সংশোধনী বিধেয়ক 2016ৰ বিৰোধিতাৰে ৰুকুনি আঞ্চলিক ছাত্ৰ সন্থাই বাইক ৰেলী উলিয়াই প্ৰতিবাদ সাব্যস্ত কৰে কেপ কোনো কাৰণতে যাতে গৃহীত নহয় তাৰ বাবে ব্যাপক আন্দোলনৰ কাৰ্যসূচী হাতত লৈছে সদৌ অসম ছাত্ৰ সন্থাই তাৰে আজি বাইক ৰেলী কাৰ্যসূচী পালন কৰে ৰুকুহি আঞ্চলিক ছাত্ৰ সন্থাই কেবৰ জৰিয়তে বিজেপিয়ে অসমৰ ভাষা সংস্কৃতি ধ্বংস কৰাৰ যি পৰিকল্পনা কৰিছে তাক সদৌ অসম ছাত্ৰ সন্থাই কোনো কাৰণত মানি নলয় Lucky boy, lucky boy.